প্ৰভাত আপুনি চাই আছে গুড মৰ্ণিং এইটিন ষ্টুডিঅ'ত মই গীতাশ্ৰী বজালীৰ ধুমাৰকুৰত নিশা এক ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা কৰিছে দুটাকৈ দুৰ্বৃত্তই দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ঘটিছে ইব্ৰাহিম আলী নামৰ যুৱকজনৰ দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃও গুৰুতৰভাৱে আহত হৈছে নিজৰ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ঘটে যুৱকজনৰ ব্যৱসায়ী যুৱকজনে ঘৰৰ পৰা এশ মিটাৰ দূৰত্বত থকা গুলামলৈ অহাৰ সময়তে দুৰ্বৃত্তই আক্ৰমণ কৰে ঘটনাৰ পিছতেই যুৱকজনক চৰকাৰী স্বাস্থ্য কেন্দ্ৰলৈ অনা হয় যদিও যুৱকজনক মৃত্যু ঘটা বুলি চিকিৎসকে আৰক্ষীয়ে কৰিছে কিন্তু এই ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বজালীৰ ধুমাৰকুৰৰ ঘটনা ভয়ংকৰ কাণ্ড মাতৃৰ সন্মুখতে এজন যুৱকক আনিসূচী হত্যাৰ দুই দুৰ্বৃত্তই হত্যা কৰিলে দুৰ্বৃত্তৰ আক্ৰমণৰ মৃত্যু ঘটিছে ইব্ৰাহিম আলী নামৰ যুৱকজনৰ যুৱকজনৰ মাতৃ গুৰুতৰভাৱে আহত হৈছে নিজৰ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হ'ল যুৱকজন ব্যৱসায়ী যুৱকজনে ঘৰৰ পৰা এশ মিটাৰ দূৰত থকা গুদামলৈ অহাৰ সময়তে দ্রব্যত আক্রমণ করিলে আর ঘটনার পিছতে যুবকজনক সরকারি স্বাস্থ্য কেন্দ্র নিয়া হৈছিল ঠিকই কিন্তু যুবকজনৰ আঘাত যথেষ্ট গুৰুতৰ আছিল ইতিমধ্যে চিকিৎসকে গ্ৰীতক ঘোষণা কৰে গালিন ডকাইতি ডকাইতিকান্ত সংগঠিত হয় আৰু ডকাইতে লুটপাট কৰি নিয়াৰ লগতে তেখেতৰ খৰু লৰা ইব্রাহিম আলীক মারধৰ কৰে আৰু এজাকৈ গুলি ফুটাই তেওঁ হত্যা কৰে তোदिकে আমি তীব্ৰভাৱৰে গৰিহণা দিছো গ্ৰেপ্তাৰ কৰিব পৰা নাই গজালি পুলিচে নাকত তেল দি শুই থাকি থাকে আমাৰ মানুহ আমি অঞ্চলক আমাৰ অঞ্চল বিলাকত তেওঁলোকে এতিয়ালৈকে নিৰাপত্তা দিব পৰা নাই ডেড বডি আমি যেনেকৈ দেখিছো গুলীৰ চিন স্পষ্ট হৈ আছে ৰাজ্যত এতিয়া বানপানীৰ দাণ্ড মাজুলীত ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি যুগনীধাৰী গাঁৱত ব্ৰহ্মপুত্ৰৰ বানে ছিগিছে মথাউৰি ছিগিল কমলাবাৰী গোৱালগাঁও সংযোগী মথাউৰি আৰু এতিয়া পানী হুৰা হুৰে সোমাই আছে ব্ৰহ্মপুত্ৰৰ বানৰ কবলত পৰিছে এক বৃহত্তৰ অঞ্চল বানে ভাবুকি মাতি আনিছে আন এখন খণ্ডলৈকে ব্ৰহ্মপুত্ৰৰ বাহনী পানী উটি গৈছে কেইবাটাও পৰিয়ালৰ ঘৰ নিশাৰ ভিজুৱেলছ নিশাৰ দৃশ্য অত্যন্ত ভয়ানক হৈ পৰিছে গোটেই পৰিস্থিতি আমি দেখুৱাইছো কি ধৰণে নিজৰ বয় বস্তু সামৰি এতিয়া এই ধৰণে লোকসকল তেওঁলোক নিৰাপদ স্থানৰ সন্ধানত বিভিন্নজনে বয় বস্তু লৈ নিশাই আঁতৰি আহিছে আৰু তাত পৰিয়াল বহুকেইটা যথেষ্ট ক্ষতি ক্ষতি হৈছে এই যি মথাউৰি ছিগিছে মাজুলীত তাৰপিছতে ব্ৰহ্মপুত্ৰৰ পানী সোমাই আহিছে যুগনিধাৰী গাঁৱত ব্ৰহ্মপুত্ৰৰ বানেই ছিগিছে মথাউৰি কমলাবাৰী গোৱালগাঁও সংযোগী মথাউৰি ছিগিছে আৰু এতিয়া বাবু বানে ভাবুকি মাতি আনিছে আউনীআটি সত্ৰলৈকেও এই মুহূৰ্তত আমি আমাৰ মাজুলী সাংবাদিক ভাস্কৰজ্যোতি কটকিৰ সৈতে সংযুক্ত হৈছো ফোন যোগে ভাস্কৰ অত্যন্ত উদ্বিগ্নতাৰ ছবি বিভিন্নজনে ঘৰ দুৱাৰৰ পৰা সামগ্ৰীবোৰ এপদ এপদকৈ লৈ আনিছে নিশাই নিশ্চিতভাৱে গীতাশ্ৰী যোৱা কালি প্ৰায় সন্ধিয়া ছয় মান বজাত কমলাবাৰী আৰু গোৱালগাঁও সংযোগী যি মাথাউৰি সেই মাথাউৰি যোগী গাঁৱৰ সমীপত ছিগি গৈছিল আৰু এই ছিগাৰ পাছতে দুটা পৰিয়ালে নিজৰ বাসগৃহ সম্পূৰ্ণৰূপে হেৰুৱাই পেলালে আৰু তাৰ পাছত তিনিটা বাসগৃহলৈ বৰ্তমান সময়ত ভাবুকিয়ে কঢ়িয়াই আনিছে এই বাহনী পানীয়ে সমান্তৰালভাৱে ব্ৰহ্মপুত্ৰ নদীখন আচলতে মাজুলীৰ মধ্যভাগলৈ গতি কৰিছে কাৰণ এই চিগাইদি আপোনাৰ সমগ্ৰ নদীখন এই চিগাইদি সোমাই আহিছে মাজুলীৰ মধ্যভাগলৈ বৰ্তমানলৈকে প্ৰায় পাঁচ আহ পঞ্চাশখনতকৈ অধিক গাঁও এই আহ পানীয়ে প্লাৱিত কৰি প্লাৱিত কৰিছে গতিকে বৰ্তমান আহ সময়ত আচলতে এক অভাৱনীয় পৰিৱেশ এক অৱৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে মাজুলীত উপস্থিত হৈছে ভাস্কৰ হয় প্ৰশাসনৰ লোক উপস্থিত হৈছে ইয়াত আৰক্ষী প্ৰশাসনৰ লোক আছে মোতায়ন কৰিছে আৰু সমান্তৰালভাৱে জলসম্পদ মন্ত্ৰীগৰাকী মাথাউৰি পৰিদৰ্শন কৰিবলৈ অহাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে আহ কিমান সময়ত উপস্থিত হয় সেয়া নিশ্চিত কৰা নাই যদিও জলসম্পদ মন্ত্ৰীগৰাকী যে ইয়ালৈ আহিব এই চিগা অংশ পৰিদৰ্শন কৰিব সেয়া বৰ্তমানলৈকে নিশ্চিত হৈছে আৰু আহ সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে বৰ্তমান সময়ত ই এন ডি বিভাগী জিলা প্ৰশাসনে এই মাথাউৰিসমূহ কিয় আচলতে পৰ্যবেক্ষণ নকৰিলে গতিকে আহ এই সমগ্ৰ দুখ আচলতে তেওঁলোকে আহ বিভাগ আৰু জিলা প্ৰশাসনক দিব বিচাৰে আহ কাৰণ সময়মতে যদি সক্ৰিয়তাৰে এইসমূহ পৰিদৰ্শন কৰি মেৰামতি কৰা হল তেন সম্পূৰ্ণকৈ উটুৱাই লৈ গৈছে আৰু আজি তাত জলসম্পদ মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ কথা আনকি ব্ৰহ্মপুত্ৰৰ পানীয়ে বহুত ঠাই প্লাৱিত কৰিছে আউনীআটি সত্ৰখনলৈকে এতিয়া ভাবুকি আহি পৰিছে ভাস্কৰ আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হম অত্যন্ত ভয়ানক হৈ পৰিছে মাজুলীৰ বান পৰিস্থিতি আৰু বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বান পৰিস্থিতিয়ে যথেষ্ট উদ্বিগ্নতাৰ ৰূপ লৈছে বিশেষকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু মেঘালয়টো হৈ থকা বৰষুণৰ ফলত হুৰাহুৰে পানী নামি আছে ব্ৰহ্মপুত্ৰৰ লগতে ৰাজ্যৰ আটাইকেইখন নৈ উপনৈ জলস্তৰ উফন্দি উঠি আছে লগতে বান পৰিস্থিতিৰ অৱনমিত হৈছে বান পৰিস্থিতি অৱনতি ঘটিছে কেইবাটাও মথাউৰি চিগি প্লাৱিত কৰিছে হাজাৰ হাজাৰ গাঁও ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে নদীদ্বীপ মাজুলী ভয়ংকৰ ৰূপ লৈছে বানে ইতিমধ্যে দেখুৱাইছোঁ সেইবোৰ দৃশ্য কমলাবাৰী গোৱালগাঁও মথাউৰিৰ ধধাৰীত মথাউৰি ছিগিল অৰ্ধ শতাধিক গাঁও প্লাৱিত হৈছে মথাউৰি চিগা অংশ দি থকা যি পানী বৈ আহিল চাৰিটাকৈ পৰিয়ালৰ ঘৰ সম্পূৰ্ণৰূপে উটুৱাই লৈ গ'ল আৰু এতিয়া হাহাকাৰ অৱস্থা তাত সময়মতে মথাউৰি পৰ্যবেক্ষণ নকৰাৰ অভিযোগ উখাপন কৰিছে স্থানীয় লোকসকলে বছৰটোৰ দ্বিতীয়টো বানৰ কবলত পৰিছে চৈধ্যখন জিলা একচল্লিছটা ৰাজচক্ৰৰ ছশ আঠান্নব্বৈখন গাঁও জলমগ্ন হৈছে বানত ক্ষতিগ্ৰস্ত দুই লাখ চৌসত্তৰ হাজাৰ আঠাইছজন লোক বানৰ বাবে জিলা উপায়ুক্ত সন্মিলন বাতিল কৰা হৈছে আৰু জিলা আয়ুক্ত সন্মিলন যি বাতিল হ'ল আয়ুক্তসকলক তেওঁলোকক বান পৰিস্থিতি চাবলৈ জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী বিধায়ককো বানাক্ৰান্ত অঞ্চললৈ গৈ পৰিদৰ্শনৰ নিৰ্দেশনা দিয়া হৈছে বুধবাৰৰ কেবিনেটত বানক লৈ বানক লৈ হ'ব খুব গুৰুত্বপূৰ্ণ কোনোমতে এডোখৰ ওখ ঠাই বিচাৰি নিজৰ সমস্ত বয় বস্তু লৈ এনেকৈ শিশুসকলক লৈ এই বান আক্ৰান্তসকলে তেওঁলোকে কোনোমতে ওখ ঠাই এডোখৰত হিতাপি লৈ আছে অসমত চৈধ্যখন জিলা আৰু একচল্লিছটা ৰেভিনিউ চাৰ্কেল ফৰ্টিন ডিষ্ট্ৰিক্ট আৰু ফৰ্টি ওৱান ৰেভিনিউ চাৰ্কেল বানপানীত নিমগ্ন হৈছে আৰু এই গোটেই অঞ্চলটো যদি আমি গাঁৱলৈ ৰূপান্তৰ কৰোঁ তেতিয়াহ'লে ছশ আঠানব্বৈখন গাঁও ইতিমধ্যেই প্লাৱিত হৈছে ইয়াত বৰাক উপত্যকাও ইনভলভ হৈ আছে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকা দুয়োটা ধৰি আৰু দুই লাখ সত্তৰ হাজাৰ ছশ আঠাইছ পৰিয়াল বা পপুলেশ্যন সংখ্যক ৰাইজ এতিয়ালৈকে ক্ষতিগ্ৰস্ত হৈছে লখিমপুৰত আমাৰ দুদিনীয়াকৈ জিলা উপায়ুক্তৰ সন্মিলন হ'বলগীয়া আছিলে কিন্তু ৰাজ্যৰ বান পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত জিলা উপায়ুক্তসকলৰ উপস্থিতি জিলা সদৰসমূহত অতিকে প্ৰয়োজন সেইকাৰণে আমি এই জিলা উপায়ুক্তৰ সন্মিলন সাময়িকভাৱে স্থগিত কৰি জিলা উপায়ুক্তসকলক নিজ নিজ জিলাত বান পৰিস্থিতি তদাৰক কৰিবলৈ আমি নিৰ্দেশ দিছোঁ আমাৰ মন্ত্ৰী ৰঞ্জিত দাস পীযুষ হাজৰিকা সঞ্জয় কিষাণ অৰ্থাৎ নৰ্থ লখিমপুৰ আৰু ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট শিৱসাগৰ গোলাঘাট এই প্লাৱিত অঞ্চলকেইটাক মন্ত্ৰীসকলক ভ্ৰমণ কৰিবৰ বাবে নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে মন্ত্ৰী ৰঞ্জিত দাস ডিব্ৰুগড়ত আছে সঞ্জয় কিষাণ ধেমাজিত আছে পীযুষ হাজৰিকাও গোলাঘাট জিলাত আজি বান পৰিস্থিতিৰ তদাৰক কৰি আছে মই আমাৰ মন্ত্ৰী আৰু বিধায়কসকলক অনুৰোধ কৰিম যাতে বিধায়কসকলে নিজৰ সমষ্টিত এই সময়ছোৱাত আৰ্তজনৰ লগত থিয় হৈ থাকে আৰু মন্ত্ৰীসকলে নিজৰ গৃহ জিলা আৰু গাৰ্জেন জিলা এই দুয়োটাৰ মাজত তেওঁলোকে যাতে সময় ভাগ বতৰ কৰি লয় অহা বুধবাৰে আমি কেবিনেটৰ বৈঠক দিছোঁ আৰু কেবিনেটৰ বৈঠকত আমি ডিটেইলছ কথা পাতিম যে মানুহক আমি কি ধৰণে সহায় কৰিব পাৰোঁ আৰু এয়া মন্ত্ৰীসকলক বিভিন্ন ঠাইলৈ যাবলৈ দিয়া হৈছে গৃহ জিলাত আৰু লগতে তেওঁলোক য'ৰ অভিভাৱক মন্ত্ৰী হৈ আছে সেই ঠাইসমূহৰ সেই জিলাসমূহৰ পৰ্যবেক্ষণ কৰিবলৈ কোৱা হৈছে আৰু আজি জলসম্পদ মন্ত্ৰী পীযু হাজৰিকা তেওঁ উপস্থিত হ'ব মাজুলী কিছু সময়ৰ পিছতে আগবঢ়াইছোঁ ৰিপৰ্ট আমাৰ সাংবাদিক ভাস্কৰজ্যোতি কটকীৰ যোৱাকালি সন্ধিয়া ছয়মান বজাত কমলাবাৰী আৰু গোৱালগাঁও সংযোগী মথাউৰি ব্ৰহ্মপুত্ৰৰ মানে ছিঙি দিয়াৰ ফলত যি অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছিলে সেয়া বৰ্তমান সময়ত দেখুৱাইছোঁ যে কেইবাটাও পৰিয়ালৰ বাসগৃহ ইতিমধ্যেই এই বানত উটি উটি গৈছে আৰু বৰ্তমান সময়ত আচলতে এই যি সংযোগ বিচ্ছিন্ন হৈ গ'ল এই যি মাথাউৰিটো বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰৰ বানে ছিঙি নিলে তাৰ ফলত মাজুলীৰ অন্তৰ্ভাগলৈ সমগ্ৰ ব্ৰহ্মপুত্ৰ নদীখন সোমাই আহিছে আৰু এই নদীখন সোমাই অহাৰ ফলতেই মাজুলীৰ ন ন অঞ্চল প্লাৱিত হ'ব আৰু বিভিন্নজন ব্যক্তি আছে এই অঞ্চলৰ যি ভুক্তভোগী যি যি নিজৰ ঘৰখন হেৰুৱালে তেওঁলোকে বহু চেষ্টা কৰিছিলে যে বহু কাম কৰিছিলে নিজে ৰাইজে লাগি ইয়াত যাতে এই পৰিৱেশটো নহওক তাৰ বাবে চেষ্টা কৰিছিলে কিন্তু তাৰ পাছতো এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে কেইবাটাও পৰিয়ালে নিজৰ বাসগৃহ হেৰুৱালে এই যে দেখিছে এই গছজোপাৰ কাষতে এটা ঘৰ আছিল আৰু এই এই গছজোপাৰ কাষতে এটা ঘৰ আছিল যিটো বৰ্তমান চিনচাপ নোহোৱা হৈ গ'ল আৰু আন এটা ঘৰ দেখুৱাইছোঁ যিটো পানীত পৰোপৰো অৱস্থাত আছে যোৱাকালি এইটো ভাগি গৈছে আৰু সেই দৃশ্য আমি দেখুৱাইছোঁ ইতিমধ্যে আপোনাৰ ঘৰ আছিল এই ঘৰটো আপোনাৰ ঘৰ আছিল কেইটা পৰিয়ালৰ ইয়াত বৰ্তমান সময়ত এনেধৰণৰ পৰিৱেশ চাৰিটা পৰিয়ালৰ অৱস্থা হাহাকাৰ অৱস্থা হৈছে গোটেই বস্তুটো হৈছে আপোনাৰ ই এন ডি অফিচৰ হেমাহিৰ কাৰণে ঘটনাটো হৈছে কাৰণ যোনটো কালভাৰ্ট আছিলে তেওঁলোকে কালভাৰ্টটো এতিয়া যেতিয়ালৈকে মাটি ইয়াত উধ দি আছে তথাপি তেওঁলোকে কালভাৰটো খুলি নিদিলে কালভাৰটো খুলি নিদিলে এজন এজন মানে প্ৰফুল্ল বৰা বুলি কয় এজন মানে কোনোবা ই এন ডি বিভাগৰ বিষয়ববীয়াই কালি দম্ভালি মাৰিছে ই এন কোনো কাৰণত মানে কালভাৰ্ট নোখোলে আৰু এঘণ্টা খুলিব হেনো তেওঁ নিজে থাকি এঘণ্টা খুলি লগে লগে গেট বন্ধ কৰিব এনেকুৱা কিছুমান মন্তব্য দিছে তেওঁলোকে মানে মীন বিভাগৰ কোনোবা ফিছাৰীৰ কাৰোবাৰ পৰা টকা পইচা লৈ পেলাই তেওঁলোকে সেই মানে ফিছাৰী মাছ উটি যায় বুলি এই কালভাৰটো বন্ধ কৰি ৰাখিলে বন্ধ কৰি ৰখাৰ ফলত আজি এতিয়া এই চাৰি পাঁচটা পৰিয়ালৰ হাহাকাৰ অৱস্থা সৃষ্টি কৰিছে মোৰ আমাৰ নিজৰ ঘৰ গৈছে আমাৰ খুড়া দুজন খুৰাৰ ঘৰ গৈছে পকাৰ ঘৰ গৈছে এটা ঘৰ এইটো চিন নাইকিয়া হৈ কৰি পেলালে নিজৰ আমাৰ দাদাইদেউৰ ঘৰ নামকেইটা আপোনাৰ নামটো হ'ল আপোনাৰ ভনিকণ শইকীয়া তাৰপিছত মানে বলিন শইকীয়া জীৱন শইকীয়া দিলীপ শইকীয়া এইকেইটা ঘৰ কমপ্লিট শেষ কৰি দিছে শেষ কৰি দিছে কালি যিটো অৱস্থা হৈছে যদি এছ ডি আৰ এ পেন ডি আৰ মানুহ নাহিলে হয় মানুহৰ অৱস্থা বেয়া হৈ গ'লহেঁতেন মানে মানুহ ইয়াত ক'ত গ'লে যাব লগা হ'লহেঁতেন অৱস্থা নাইকিয়া হৈ গ'লহেঁতেন আপুনি ক'লে যে ই এন ডি বিভাগক নিবেদন জনোৱাৰ পাছতো তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিলে এই ক্ষেত্ৰত জিলা প্ৰশাসন মৌন আছিল নেকি জিলা প্ৰশাসনৰ মানুহো তেওঁলোকো আহিছে তেওঁলোকেও কোনো কাৰণে নক'লে যে গেটখন খোলক বুলি কোনো মানে একেবাৰে গাফিলতিৰ কাৰণে আজি এইটো অৱস্থা হৈছে যথেষ্ট সোধ পৰিছে এই ঘৰটো যাওঁ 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 হৈ গৈছে এই লেট্ৰিনটো বেক চাইডৰ বস্তু উলিয়ালে অঁ অলপ বস্তু আছে ভিতৰত সেইবোৰ খালী কৰি আছে দৰ্জাবিলাক খুলি আছে দৰ্জাবিলাক উঠাই আনিব লাগিব ভাল ভাল দৰ্জা আছে ঘৰতো গ'লেও যাওক আৰু দৰ্জাখিনিকে আনিব লাগিব নিশ্চিতভাৱে আচলতে যিখিনি সম্পদ বৰ্তমান সময়ত ইয়াত থাকিব লাগে সেইখিনি যাতে বচাব পাৰে তাৰ বাবে চেষ্টা চলাইছে চেষ্টা অব্যাহত ৰাখিছে গাঁওবাসীয়ে গাঁওবাসীয়ে এইখিনি ক্ষেত্ৰত শলাগ ল'বলগীয়া কাৰণ কাৰণ প্ৰতিজন গাঁওবাসীয়ে আচলতে ইজনে সিজনক সহায় কৰিছেহি এই স্থানত আৰু পৰিৱেশটো দেখুৱাইছোঁ যে যিকোনো মুহূৰ্ততে আচলতে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে আৰু সেয়া বস্তু যিসকল যিসমূহ বস্তু দেখিছে যে ঘৰটোৰ পৰা উলিয়াই থকা হৈছে বাইদেউ অকণমান বাহিৰলৈ আহিব আচলতে খালী কৰা হৈছে এই মুহূৰ্তত ভাবুকি আহিছে ঘৰটোলৈ এতিয়ানো আমি কি বুলি ক'ম এতিয়া এটা কথা আপোনালোকে চিন্তা কৰক আমাৰ সবচে গ'লেই ছুইচ নুখুলিলে গেট নুখুলিলে ইমান কওঁতেনো তেওঁলোকে মানে এইটো বন্ধ কৰিলে গতিকে কমলাবাৰীৰ এইজন প্ৰফুলনে কি তেওঁক কালি হেৰি দিবলৈ সেই সেই মানুহজনে কৈছে যে এই মোৰ এইখিনি এই চোৱাটো অলপমান বিপদ হৈছে আপোনালোকে চিন্তা কৰে একো নহয় একো নহয় বুলি কৰি পেলাই এতিয়া এই তিনি চাৰি পাঁচ ঘৰৰ মানুহ ধ্বংস বনি গুচি গ'ল আৰু এতিয়া বিশেষকৈ আমাৰবোৰ ক'লে ভয় হ'ল কেতিয়া ভয় হ'ল নদীখন যেতিয়া গোটেই গুচি আহিলে আৰু এতিয়াতো আমিবোৰো এতিয়া মৰি যাব লাগিব আমাৰবোৰ আকৌ ভিতৰতে এতিয়া ইমান পানী তথাপিতো কালি মানুহ ঘৰক আমি উদ্ধাৰ কৰিছোঁ এতিয়ালৈকে বস্তুৱে কঢ়িয়াই আছোঁ আৰু প্ৰতিকূল বতৰৰ বাবে অসমৰ দুই জিলাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাত ৰেড এলাৰ্ট দিয়া হৈছে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই তথ্য আগজাননী দিছে যে ৰেড এলাৰ্ট থাকিব আৰু ৰাজ্যৰ নখন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বৰপেটা নলবাৰী বঙাইগাঁও যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বাইছখন জিলাত আনহাতে জাৰি কৰা হৈছে য়েলো এলাৰ্ট আৰু কামৰূপ মহানগৰ কামৰূপ গোৱালপাৰা কোকৰাঝাৰ চিৰাং ধুবুৰী দক্ষিণ হালমৰা বাক্সা তামুলপুৰ দৰং ওদালগুৰি শোণিতপুৰ নগাঁও মৰিগাঁও হোজাই গোলাঘাট বিশ্বনাথ লখিমপুৰ ধেমাজি কাছাৰ হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত য়েল্ল' এলাৰ্ট বাইছখনত য়েল্ল' এলাৰ্ট বাকী দুখন জিলাত ৰেড এলাৰ্ট দিয়া হৈছে অসমসহ উত্তৰ পূবত পুনৰ পাঁচদিনলৈকে বৰষুণৰ আগজাননী আৰু বৰষুণ যথেষ্ট পৰিমাণৰ হ'ব বুলি আগজাননী দিয়া হৈছে মেঘালয়ত ৰেড এলাৰ্ট আছে অৰুণাচল প্ৰদেশতো অৰেঞ্জ এলাৰ্ট आइसोलेटेड एक्सट्रीमलीवी रेन इज वेरी लाइकली टू अकर अरुणाचल प्रदेश असम मेघालय एंड त्रिपुरा साथ ही साथ हेवी टू वेरी हैवी रेन हम लोग एक्सपेक्ट कर रहे हैं एक या दो स्थानों में नागालैंड मणिपुर मिजोरम और त्रिपुरा के डे टू की बात करें तो डे टू में एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर और मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडर स्टॉम लाइटनिंग कर रहे हैं हैवी रेन इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर अरुणाचल प्रदेश नागालैंड मणिपुर मिजोरम एंड त्रिपुरा डे थ्री में एक्सपेक्ट कर, कर रहे हैं कि थंडरस्टॉर्म लाइटनिंग हम लोग एक्सपेक्ट कर रहे हैं अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के एक या दो स्थानों में साथ ही साथ हैवी टू वेरी हैवी रेन हम लोग हैं अरुणाचल प्रदेश असम मेघालय नागालैंड और मणिपुर के एक या दो स्थानों में साथ ही साथ हैवी रेन एक्सपेक्ट कर रहे हैं मिजोरम और त्रिपुरा के एक या दो स्थानों में जितार तो विज्ञान संस्था आ नलबारी कार्बी आलो डिमा हसाओ और तीन ইয়াৰ উপৰিও আংশিকভাৱে ধুবুৰী গোৱালপাৰা বঙাইগাঁও গোলাঘাট বিশ্বনাথ তিনিচুকীয়া আৰু ডিমা হাছাও জিলাত প্ৰবল বৰষুণৰ সম্ভাৱনা তেওঁলোকে ব্যক্ত কৰিছে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়ি আছে এতিয়া ব্ৰহ্মপুত্ৰৰ পানী ব্ৰহ্মপুত্ৰৰ জলস্তৰ বাঢ়িছে গুৱাহাটীত বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই প্ৰতি ঘণ্টাত বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ পানী এই মুহূৰ্তত পোনপটীয়াকৈ আমাৰ সাংবাদিক অসীম দত্ত আমাৰ সৈতে সংযুক্ত হৈছে ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰা অসীম ব্ৰহ্মপুত্ৰৰ পানী কিন্তু গুৱাহাটীত বাঢ়িছে কিমান বাঢ়িছে বিপদসীমাৰ ওপৰেদি আছে চকিটাচী ধাৰাসাৰ যি বৃষ্টিপাত অব্যাহত আছে ৰাজ্যত আৰু সেই বৃষ্টিপাতৰ ফলতে দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ হুৰা হুৰে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ বক্ষ আৰু এই মুহূৰ্তত মই কেন্দ্ৰীয় জল আয়োগৰ এই স্থানত উপস্থিত আছো আৰু মোৰ পিছফালে যদি আপুনি চাই এই যি পাত স্কেল এই স্কেলপাত আচলতে নিৰূপণ কৰা হয় বা কেন্দ্ৰীয় জল আয়োগে নিৰূপণ কৰে কিমান পানী বৃদ্ধি হৈছে আৰু কেইটামান মুহূৰ্তৰ পূৰ্বে প্ৰায় আধা ঘণ্টাৰ পূৰ্বে যেতিয়া আমি এই স্থানত উপস্থিত হৈছিলো তাৰ পূৰ্বে তাৰ আধা ঘণ্টাৰ পূৰ্বে আচলতে নিৰূপণ কৰিছিলে কেন্দ্ৰীয় জল আয়োগৰ আয়োগ বোৰ্ডৰ লোকসকলে নিৰূপণ কৰিছিলে কিমান পানী বৃদ্ধি পাইছিল তেতিয়া বৃদ্ধি পাইছিল পঞ্চল্লিছ চেণ্টিমিটাৰ আৰু এই মুহূৰ্তত আমি আহি পুৱাৰ কেইটামান মুহূৰ্তৰ পিছতেই দেখিবলৈ পোৱা গৈছে ফৰ্টি নাইন পইণ্ট ছিক্স এইট অৰ্থাৎ ঊনপঞ্চাশ দশমিক ছয় আঠ ৰিক্টাৰ স্কেলৰ ওপৰত পানী বাঢ়িছে অৰ্থাৎ বিপদসীমাৰ ওপৰেদি এই মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ যি জলপৃষ্ঠ সেই জলপৃষ্ঠ বৃদ্ধি পাইছে কিয়নো ফৰ্টি নাইন পইণ্ট ছিক্স এইট যি ৱাটাৰ লেভেল আছে সেই লেভেলেই আচলতে ক্ৰছ কৰাৰ পিছতে বিপদসীমাৰ ওপৰেদি পানী বা বিপদসীমাৰ ওপৰেদি জলপৃষ্ঠ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱা বুলি কোৱা হয় আৰু এই মুহূৰ্তত ফৰ্টি নাইন পইণ্ট ছিক্স এইটৰ ওপৰত আচলতে এই যি ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠৰ লেভেল এই লেভেল বৃদ্ধি পাইছে যাৰ ফলত এই মুহূৰ্তত ক'ব পাৰো যে অত্যাধিকভাৱে বা জলপৃষ্ঠ জল আয়োগৰীয় জল আয়োগৰ যিহেতু তেওঁলোকক অন কেমেৰা শেহতীয়াকৈ বাধা কৰা হৈছে বুলি তেওঁলোকে উল্লেখ কৰিছে গতিকে তেওঁলোকে অফ কেমেৰাত হলে তেওঁলোকে কৈছে এই যি জলপৃষ্ঠ বৃদ্ধি পাইছে ভয়াৱহ ভাৱে এই জলপৃষ্ঠই কিন্তু উজনি অসম সমগ্ৰ অসমৰ লগতে বিশেষকৈ উজনি অসমৰ কাৰণে যিকোনো মুহূৰ্তত কিন্তু বিপদৰ যি

আছে ইতিমধ্যে যদি ডেঞ্জার লেভেল আছে সেই ডেঞ্জার লেভেলের যে পরিমাণ অতিক্রম করেছে গতিমধ্যে ক্রতি ঘন্টা ইতিমধ্যে ঘন্টা উল্লেখ কৰিছো যে আমি আহি পা আধা ঘন্টার পূৰ্বত অর্থাৎ এক ঘন্টার যেতিয়া যে ওয়াটার লেভেল চেক করেছিল পঞ্চল্লিশ সেন্টিমিটার কিন্তু এক ঘন্টার পিছন অর্থাৎ কেটামান মুহূর্তের পূর্বে আমার সম্মুখত যেটা ওয়াটার লেভেল চেক করেছে যিটো ডেঞ্জাৰ ৱাটাৰ লেভেলৰ পৰিমাণ থাকে তাতকৈ ওপৰত পানী বাগৰিছে বুলি কৈছে কিন্তু তাৰ আৰু একদম জোখে বা তেওঁলোকে যদি চাই নিশ্চিত ৰূপত অসীম আমি বিদায় লওঁ আপোনাৰ পৰা কিন্তু এই মুহূৰ্তত এনেকুৱা ধৰণৰ আশংকা নিশ্চয়কৈ থাকিব যে এই পানী বাঢ়ি ক'ৰবাত ক'ৰবাত গুৱাহাটীত কিমান আচলতে পানী ঊনোটাকৈ সোমাব নেকি বা গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ এই যি বিপদসীমাৰ ওপৰেদি বৈ আছে এই সেয়া কিমান কোন কোন ঠাইত ক্ষতি কৰিব এই ধৰণৰ আশংকা আচলতে বা চৰ্চা এই মুহূৰ্তত ইতিমধ্যে আৰম্ভ হৈছে ধন্যবাদ জ্ঞাপন কৰিছো অসীম সময়খিনিত এটা বিৰতিৰ বান পৰিস্থিতিৰ বাবে কাজিৰঙা যান বাহন চলাচলত বাধ্যবাধকতা আৰোপ কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত ট্ৰাকৰ চলাচলত নিষেধাজ্ঞা দিয়া হৈছে ট্ৰাক চালকক উত্তৰ অসম হৈ ডিব্ৰুগড় হৈ যাতায়াতৰ নিৰ্দেশনা দিয়া হৈছে নশ বাছ আৰু ব্যক্তিগত বাহনৰ চলাচলতো কিছু বাধ্যবাধকতা দিয়া হৈছে আধা ঘণ্টাৰ মূৰে মূৰেহে নৈশ বাছ ব্যক্তিগত বাহনৰ চলাচল হৈছে আৰক্ষীয়ে স্কুটি লৈ যাব বাহনবোৰ প্ৰতি ঘণ্টাত বাহনৰ যি গতিবেশ সেয়া ত্ৰিছ কিলোমিটাৰহে হ'ব পাৰিব কাজিৰঙাত আজিৰ পৰা আমি ভেহিকুলাৰ ট্ৰেফিকৰ মুভমেণ্টত ৰেষ্ট্ৰিকচন আনিছোঁ আজিও এটা পহুৰ আক্ৰমণত আঘাত পাইছে যান বাহনৰ আক্ৰমণত সেইকাৰণে আমি ট্ৰাকছ কমপ্লিটলি বন্ধ কৰিছোঁ তেওঁলোকে নৰ্থ অসমেদি তেওঁলোকে ডিব্ৰুগড়ত সোমাব আৰু পাৰ্চনেল যিবিলাক ভেহিকুল আছে বা নাইট চুপাৰ আছে তেওঁলোকক প্ৰতি আধা ঘণ্টাৰ মূৰে মূৰে পুলিচে এস্কৰ্ট কৰি লৈ যাব যাতে থাৰ্টি স্পীড মিটাৰটো মেইনটেইন কৰিব পৰা যায় আমি নাইট ছুপাৰ আৰু পাৰ্চনেল ভেহিকেলটো আমি বন্ধ কৰি দিয়া নাই কাৰণ মানুহ গহপুৰ বা বিহুৰী আদি ঘূৰি যাবৰ কাৰণে যথেষ্ট কষ্টৰ সন্মুখীন হ'ব কিন্তু তেওঁলোকক আমি আধা ঘণ্টাৰ মূৰে মূৰে এটা পাইলট এস্ক'ৰ্ড কৰি থাৰ্টি মিটাৰতকৈ যাতে বেছি স্পীডত নাথাকে সেই ধৰণে আমি তেওঁলোকক লৈ যাম এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানপানীৰ সমস্যা অলপ পানী সোমাই আছে বেছিকৈ আমি মনিটাৰ কৰি আছোঁ মই এতিয়ালৈকে নাইণ্টি ফাইভ কেম্পছ ইন হেণ্ডিডেড কণ্ডিশ্যনত আছে আৰু বন্যপ্ৰাণীসকল অলপ লাহেকৈ দক্ষিণৰ ফালে ওলাই আহি আছে তো সেইকাৰণে আমি হাইৱেত অলপ স্পীড ৰেগুলেশ্যন কৰাৰ কাৰণে আমাৰ পুলিচৰ ছাপৰ্টত এতিয়া আমি ষ্টেপ লৈ আছোঁ ত' ভেহিকুলৰ স্পীড ৰেগুলেশ্যন কৰি কেনেকৈ আমি বান্যপ্ৰাণীক একদম ছেফলি আমি তাৰ হাই এৰিয়ালৈকে আমি পঠাব পাৰিম সেইটো কাৰণে আমি ষ্টেপ লৈ আছোঁ এতিয়া গহপুৰত নাৱৰ সৈতে বানত ডুবিল এজন যুৱক গহপুৰৰ বাকৰি দলনিত কৰ্তেল গাঁৱত এই ঘটনা সন্ধানহীন যুৱকজন সুনীল প্ৰধান ব্ৰহ্মপুত্ৰৰ বানে সংহাৰ চলাইছে এতিয়া কৰ্তেল গাঁৱত নিশাৰ বাবে চলা নাই যুৱকজনৰ উদ্ধাৰ অভিযান আজি পুৱাৰ পৰা উদ্ধাৰ অভিযান চলোৱাৰ সম্ভাৱনা আছে তাত ইতিমধ্যে এছ ডি আৰফৰ উদ্ধাৰকাৰী বাহিনী উপস্থিত হৈছে নাৱৰ সৈতে ডুব গৈছিলে যিহেতু গহপুৰৰ বিভিন্ন অঞ্চলত এতিয়া পানী দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ পানী সোমাই আহিছে বা চতৰঙেও মধ্য চতৰঙৰ বিভিন্ন ঠাইত যথেষ্ট বানপানীৰ সৃষ্টি কৰিছে অভাৱনীয় পৰিৱেশ এজন যুৱক গহপুৰত নাৱৰ সৈতে ডুব গল পানীত গহপুৰৰ বাকৰি দলনী কৰ্তেল গাঁৱতে ঘটনা আৰু ইফালে বছৰটোৰ প্ৰথমটো বানত জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰ বাহনি পানীত প্লাৱিত হৈছে ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰায় পচা পঁচানব্বৈটা বন শিবিৰ ইফালে কাজিৰঙাৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে জাৰি কৰিছে নীতি নিৰ্দেশনা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি কাজিৰঙা ৰাষ্ট্ৰীয় কাজিৰঙাৰ মাজেৰে যোৱা যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথেৰে চলাচল বন্ধ কৰিছে গধুৰ যান বাহনৰ আৰু ত্ৰিছ কিলোমিটাৰ বেগতহে পাৰ হ'ব পাৰিব ব্যক্তিগত বাহন বা যাত্ৰীবাহী বা বাহনবোৰ যাত্ৰীবাহী বিশেষকৈ বাছ নৈশ বাছ আনহাতে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আৰক্ষী প্ৰশাসনৰ সহযোগত নিৰ্দিষ্ট সংখ্যক বাহন একগোট কৰি আৰক্ষীৰ নিৰাপত্তা বেচনীৰ মাজেৰে আৰক্ষীয়ে এস্কোট কৰি আধা ঘণ্টা মূৰে মূৰে লৈ যোৱাৰ ব্যৱস্থা কৰিছে নিৰাপত্তা বেচনীৰ মাজেৰে জখলাবন্ধাৰ ৰাঙলুৰ পৰা কহৰা লৈ আগবঢ়াই নিয়াৰ ব্যৱস্থা কৰা হৈছে একেদৰে উজনি দিশৰ পৰা অহা যিবোৰ বাহন সেই বাহনসমূহো ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে পাৰ কৰিব উদ্যান কৰ্তৃপক্ষই ৰাষ্ট্ৰীয় উদ্যানখনত পানীয়ে যিহেতু তাত ইতিমধ্যে তাণ্ডৱ আৰম্ভ কৰিছে পানী বৃদ্ধি পোৱাৰ লগে লগে একাংশ বন্যপ্ৰাণীয়ে ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে ঢাপুলি মেলাৰ লগতে একাংশ জীৱ জন্তুৱে আশ্ৰয় লৈছে সি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আনহাতে ৰাষ্ট্ৰীয় উদ্যানখনৰ হাইলেণ্ডত আশ্ৰয় গ্ৰহণ কৰিছে গড়কে ধৰি অন্যান্য বন্য জীৱ জন্তুৱে একেদৰে বন্যপ্ৰাণীক সুৰক্ষা তথা বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সষ্টম হৈ আছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ তাৰ সমান্তৰালকৈ নগাঁও জিলা পৰিবহণ বিভাগেও ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ লগতে বন্যপ্ৰাণীক সুৰক্ষা দিয়াৰ বাবে সষ্টম হৈ থকা দেখা গৈছে কিন্তু চাবলৈ গ'লে ক্ৰমাৎ যেন জটিল হৈ পৰিছে কাজিৰঙাৰ বান পৰিস্থিতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ দুশ তেইছটা বন শিবিৰৰ ভিতৰত বানে প্লাৱিত কৰিছে পঁচানব্বৈটা বন শিবিৰ এলেকা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰা তথ্য মতে বিশ্বনাথ বন্যপ্ৰাণী সংবণ্ডলৰ বিছটা আৰু পূব অসম বন্যপ্ৰাণী সংবণ্ডলৰ অন্তৰ্গত অগৰাতলী বনাঞ্চলত চৌত্ৰিছটা কহৰা বনাঞ্চলত বিছটা বগ বাগৰি বনাঞ্চলত দহটা বোকাখাট বনাঞ্চলত ছটা আৰু বুঢ়াপাহাৰ বনাঞ্চলত কেইবাটাও বন শিবিৰ এলেকা ইতিমধ্যেই প্লাৱিত কৰিছে বাহনি প্ৰাণীয়ে বৰ্তমানলৈকে স্থানান্তৰ কৰা হৈছে ছটাকৈ বন শিবিৰ বানৰ পৰা পৰিত্ৰাণ পাবলৈ একাংশ বন্যপ্ৰাণীয়ে হাইলেণ্ডত আশ্ৰয় লৈছে সমান্তৰালকৈ কাজিৰঙাৰ সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথো অতিক্ৰম কৰা দেখা গৈছে কাৰ্বি পাহাৰৰ দিশে ঢাপলি মেলিছে এই মুহূৰ্তত এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক দিবাকৰ দাসক হয় বছৰৰ প্ৰথমটো বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় যেন কাজিৰঙা ৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয়জে কেইবাটাও বন শিবিৰ এতিয়া জলমগ্ন হৈছে বা প্লাৱিত হৈছে আৰু এই মুহূৰ্তত কাজিৰঙা যি বান পৰিস্থিতি কি পৰ্যায়ত আছে কেনেকুৱা ধৰণৰ সচ ধৰণে তেওঁলোক সাজু হৈছে বান পৰিস্থিতিৰ লগত মোকাবিলা কৰিব আমাৰ লগত বুঢ়া পাহাৰ বনাঞ্চলৰ বনাঞ্চলৰ বিষয়ে আমি তেওঁ মতামত ল'ম যে কেনেকুৱা বান পৰিস্থিতি এটা কেনেকুৱা হয় বৰ্তমান বান পৰিস্থিতি ইয়াতে যদিও বাঢ়ি আছে ক্ৰমান্বয়ে পানী বাঢ়ি আছে তথাপি বৰ্তমানলৈ সুকলমে হৈ আছে আমাৰ যি বান শি বন শিবিৰ আছে ভিতৰত তাৰে কেইবাটাও ইতিমধ্যে জলমগ্ন হৈছে কিন্তু আমাৰ হাত নাওৰ য'ত যিহেতু ব্যৱস্থা আছে গতিকে নিৰ্দিষ্ট আমাৰ হাত নাও আছে প্ৰতিটো শিবিৰতে তাৰোপৰি আমাৰ মেচিন নাও আছে আৰু স্পীড বটৰো আমাৰ ব্যৱস্থা আছে গতিকে সকলোৰে সহযোগত বৰ্তমান ভিতৰত তেনেকৈয়ে অহা যোৱা চলি আছে টাইম কাৰ্ডৰ ব্যৱস্থা কেতিয়া কৰা হ'ব টাইম কাৰ্ডৰ ব্যৱস্থা আমাক বিভাগীয় কৰ্তৃপক্ষই যেতিয়া ক'ব আমি তেতিয়াই আৰম্ভ কৰিম এতিয়ালৈকে তেনেকুৱা একো আমাক নিৰ্দেশ দিয়া হোৱা নাই বন্য জন্তুৰ সুৰক্ষাৰ বাবে কেনেকুৱা পদক্ষেপ লৈ আছে হয় বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে আমাৰ যি আপোনালোকে নিশ্চয় দেখিছে বুঢ়াপাহাৰ বনাঞ্চলত প্ৰৱেশ কৰাৰ পৰা আমাৰ বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে ঠায়ে ঠায়ে বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে তাৰোপৰি আমাৰ যি পেট্ৰলিং টিম এই পেট্ৰলিং টীমটো এতিয়া আপোনাৰ টুৱেণ্টি ফ'ৰ ইন্টু চেভেন আমাৰ ইয়াত উপস্থিত আছে নিৰ্দিষ্ট ঠাই আছে তাৰোপৰি আমাৰ যি লোকেল ভলেণ্টিয়াৰ্চুমানো আগবাঢ়ি আহিছে আমাৰ স্বেচ্ছাসেৱী সংগঠনবোৰসমূহেও আমাক এই বিষয়ত হেল্প কৰিছে গতিকে তেনেকৈ আমি বৰ্তমান সাজু হৈছোঁ চেঞ্চৰ কেমেৰাসমূহ সক্ৰিয় হৈ আছে হয় চেঞ্চৰ কেমেৰাসমূহ সক্ৰিয় হৈ আছে আৰু সম্পূৰ্ণ ভিজিলেঞ্চত আছে যান বাহনৰ চালকক কি আহ্বান জনাম যান বাহনৰ চালকক আমি এইটোৱে আহ্বান জনাম যে তেওঁলোকে নিশ্চয় আমাৰ বেৰিকেডবোৰ দেখিছে তাৰোপৰি ঠায়ে ঠায়ে ফলক দেখিছে যে এনিমেল কৰিডৰ গতিকে যান বাহন যাতে চল্লিছ কিলোমিটাৰ গতিবেগৰ ওপৰত নচলায় যিহেতু এইটো বানৰ সময় গতিকে যথেষ্ট জীৱ জন্তু আমাৰ কাজিৰঙাত বিশেষ কিছু ব্যৱস্থা লোৱা হৈছে কিন্তু কাজিৰঙাত প্ৰায় পঁচানব্বৈটা বন শিবিৰ এতিয়া বানপানীৰ তলত ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে গহপুৰতো বান পৰিস্থিতি ভয় ন গহপুৰত নাওসহ বানত ডুব গৈছে এজন যুৱক বাকৰিৰ দলনিৰ এই ঘটনা পোনে পোনে আমাৰ সাংবাদিক পলাফ ফুকনৰ সৈতে সংযুক্ত হৈছো পলাশ এজন যুৱক এতিয়াও নিখোজ হৈ আছে আৰু লগতে বান পৰিস্থিতি কেনেকুৱা অঁ চাওক গীতাশ্ৰী ভয়াৱহৰ পৰা ভয়াৱহৰ দিশে গতি কৰি আছে গহপুৰৰ বান পৰিস্থিতি যি ব্ৰহ্মপুত্ৰৰ বান এফালৰ পৰা সকলো ঘৰ দুৱাৰ খেতি বাতি বুঢ়াই পেলাইছে ৰাইজ এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে আৰু এটি কৰুণ ঘটনা সংঘটিত হৈছে কালি আৰু এগৰাকী বাইছ বছৰীয়া যুৱক নাও ডুবি এই বানপানীত তেওঁ শলিল সমাধি ঘটিছে আৰু এই মুহূৰ্তত পুৱাৰে পৰা কিন্তু এছ ডি আইফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু কোনো ধৰণৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই আৰু গহপুৰত প্ৰায় ষাঠিখনৰো অধিক গাঁও প্লাৱিত হৈ আছে বৰ্তমান আৰু চাৰিটাকৈ বান শিবিৰৰ ব্যৱস্থা কৰিছে প্ৰশাসালৰ পৰা আৰু দুটাকৈ স্বাস্থ্য শিবিৰৰ ব্যৱস্থা কৰিছে পশু খাদ্যৰ ব্যৱস্থা কৰিছে তাৰ সমান্তৰালকৈ মানুহক ৰিলিফ দিয়াৰ ব্যৱস্থা কৰিছে আৰু মোৰ সতীৰ্থ এই মুহূৰ্তত দৃশ্য দেখাব যোন যেনেকৈ পাৰে নিৰাপদ স্থান বিচাৰি পাৰলৈ আহিছে কোনোৱে টুলুঙা নাৱত নিজাববীয়াকৈ হ'লেও আহিছে আৰু ভূৰ ভোৰ লৈ হ'লেও আহিছে কাৰণ যথেষ্ট পানী বৃদ্ধি পাই আছে আৰু ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পাই আছে আমি স্থানীয় লোকসকল আছে তেওঁলোকৰ লগত আমি কথা পাতিম অকণমান আগবাঢ়ি আহিব